Good morning, students. Today I want to start the chapter 2 collection of data. আজি আমি start কৰিম collection of data নামৰ যিটো chapter আছে second chapter সেইটো আমি start কৰিম. So before starting the class or starting the chapter, I want to clarify about the statistical investigation on statistical data. ক্লাছটো ষ্টাৰ্ট কৰাৰ আগত মই তোমালোকক দুটামান টাৰ্ম কৈ ল'ব বিচাৰিছোঁ. ফাৰ্ষ্ট ওৱান ইজ ষ্টেটিষ্টিকেল ইনভেষ্টিগেশ্যন এণ্ড ছেকেণ্ড ওৱান ষ্টেটিষ্টিকেল ডাটা. গতিকে ষ্টেটিষ্টিকেল ডাটা আৰু ষ্টেটিষ্টিকেল ইনভেষ্টিগেশ্যন কি সেইটো ফাৰ্ষ্ট জানি ল'ব লাগিব. ছাপ'জ ইউ আৰ গোয়িং টু টেক এ ছাৰ্ভে. গতিকে তোমালোকে কি কৰিছা যে ছাৰ্ভে এটা কৰিবৰ কাৰণে তোমালোকে এটা টপিক লৈছা, ঠিক আছে. সেই টপিকটোত তোমালোকে কি কি বস্তু এনালাইজ কৰিবা বা কি কি ৰিজাল্ট তোমালোকে পাবা. যদি ইফ ইউ ইউজ দ্য ষ্টেটিষ্টিকেল টুলছ অৰ টেকনিক্স দেন ইট ইজ কল্ড ষ্টেটিষ্টিকেল ইনভেষ্টিগেশ্যন. দেট মিনছ ষ্টেটিষ্টিকেল ইনভেষ্টিগেশ্যন ইজ দ্য এনকুৱাৰী where we use the statistical tools. Statistical analysis বা statistical investigation হৈছে এনেকুৱা এটা বস্তু য'ত আমি কিবা এটা ছাৰ্ভে কৰিছোঁ, সেই ছাৰ্ভেটোৰ মানে আমি ষ্টেটিষ্টিকেল টেকনিক্স বা ষ্টেটিষ্টিকেল ফৰ্মুলাবিলাক আমি এপ্লাই কৰিম. ছ' ষ্টেটিষ্টিকেল ইনভেষ্টিগেশ্যন হৈছে সেইটো বস্তু. নেক্সট আহিলে ষ্টেটিষ্টিকেল ডাটা. Statistical data are those data which are collected numerically. যিবিলাক ডাটা আমাৰ নাম্বাৰ্ছত থাকে আৰু সেইবোৰ আমি কালেক্ট কৰোঁ এণ্ড ইউজ দেম চিষ্টেমেটিকেলি, আৰু সেইবিলাক আমি চিষ্টেমেটিকেলি ইউজ কৰোঁ. So this is the definition: a process of collecting data and analyzing them by giving a conclusion with the help of statistical tools is called statistical investigation. Now I want to share the steps, basic steps of statistical investigation. এতিয়া মই তোমালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ যে statistical investigationৰ কি কি steps আছে. So first, statistical investigation has basically four steps. Statistical investigationত মুঠতে বেচিকেলি মানে মূল যিকেইটা steps সেইকেইটা হৈছে চাৰিটা. ফাৰ্ষ্ট ওৱান ইজ কালেকশ্যন অফ ডাটা. দেট মিনছ নেম অফ দ্য চেপ্টাৰ. এই চেপ্টাৰটোত আমি কি কৰিম, ডাটা কালেক্ট কেনেকৈ কৰে সেইটো আমি শিকিম. নাম্বাৰ টু ইজ ক্লাছিফিকেশ্যন এণ্ড টেবুলেশ্যন. That means if you are collected some data for your survey, you have to classify them. যেটো তোমালোকে ডাটাখিনি কালেক্ট কৰিবা তাক তোমালোকে ক্লাছিফাই কৰিব লাগিব একৰ্ডিং টু চাম কেৰেক্টাৰিষ্টিক. কিছুমান কেৰেক্টাৰিষ্টিক থাকিব, কিছুমান মানে ধৰি লোৱা বিষয় থাকিব, সেইটোৰ ওপৰত তোমালোকে কালেক্ট কৰি পেলাই ক্লাছিফাই কৰিব লাগিব, মানে গ্ৰুপ কৰিব লাগিব. ছাপ'জ তোমালোকে দ্য টপিক ইজ টু ষ্টাডি দ্য মেৰিটছ অফ ইয়'ৰ কলেজ. ধৰি লৈছোঁ তোমালোকৰ কলেজৰ ষ্টুডেণ্টখিনিৰ মেৰিটৰ ওপৰত আমি কিবা এটা ষ্টাডি কৰিছোঁ. ছ' আফটাৰ কালেক্টিং দ্য ডাটা ইউ হেভ টু ক্লাছিফাই দেম একৰ্ডিং টু ছাপ'জ ইয়েৰ, HS ফাৰ্ষ্ট ইয়েৰ এণ্ড ছেকেণ্ড ইয়েৰ হিচাপত তোমালোকে ক্লাছিফাই কৰিলা. দেন একৰ্ডিং টু জেণ্ডাৰ, মেল ফিমেল ক্লাছিফাই কৰিলা. ছ' দিজ আৰ কল্ড ক্লাছিফিকেশ্যন. দেন আফটাৰ ক্লাছিফিকেশ্যন ইউ হেভ টু টেবুলেট দেম. তাৰপিছত যিখিনি ডাটা তোমালোকে কালেক্ট কৰিলা সেই ডাটাখিনি টেবুল ফৰ্মত ৰিপ্ৰেজেণ্ট কৰিব লাগিব. দেট মিনছ ইন দ্য টেবুল ইউ শ্বুড পুট দ্য নাম্বাৰ্ছ অফ দেট কেৰেক্টাৰিষ্টিক্স. নাম্বাৰ থ্ৰী, এনালাইচিছ. আফটাৰ ক্লাছিফিকেশ্যন এণ্ড টেবুলেশ্যন ইউ নিড টু এনালাইজ দ্য ডাটা. তাৰপিছত তোমালোকে কি কৰিব, এনালাইজ কৰিব লাগিব. এনালাইজ কৰোঁতে ইউ হেভ টু ফ'ল' চাম টেকনিক্স অফ ষ্টেটিষ্টিকেল কি বুলি কোৱা হ'ব, ফৰ্মুলা. তেতিয়া তোমালোকে কিছুমান ফৰ্মুলা এপ্লাই কৰিবা বা যিকোনো ষ্টেটিষ্টিকেল টুলছ ইউজ কৰিবা, গ্ৰাফ ইউজ কৰিব পাৰা. দিজ আৰ উইদিন দ্য এনালাইচিছ পাৰ্ট. এণ্ড লাষ্ট ওৱান ইজ ইণ্টাৰপ্ৰিটেশ্যন. তাৰপিছত তোমালোকে ডাটাবিলাক ইণ্টাৰপ্ৰিট কৰিবা. ইণ্টাৰপ্ৰিট কৰা মানে হৈছে কি, তোমালোকে কিবা এটা কনক্লুজন দিবা. কিবা এটা ৰিজাল্ট পালা, এনালাইচিছ কৰিলা, কিবা এটা ৰিজাল্ট পালা, তাৰপিছত তোমালোকে ডাটাখিনি কনক্লুজন এটা দি দিবা. তাৰমানে যিটো ষ্টাডি কৰিছিলা সেই ষ্টাডিটোৰ ওপৰত তোমালোকৰ ধাৰণা কি বা তোমালোকৰ ভিউ পইণ্ট কি, হোৱাট উইল বি দ্য ৰিমাৰ্কছ, ইট উইল বি ইন দ্য ফ'ৰ্থ ষ্টেপ. ছ' দিজ আৰ দ্য 4 points, দিজ আৰ দ্য 4 phases or steps of statistical investigation. Next part, what are the various types of statistical data? Statistical data are of two types. আমি statistical data দুটা টাইপৰ পাওঁ.
কি ষ্টেটিষ্টিকেল ডাটাটো কি বুজি পালে যিবিলাক আমি নিউমাৰিকেলি এক্সপ্ৰেছ কৰিব লাগিব আৰু কালেকশ্যন কৰোঁতে ছিষ্টেমটো মেইনটেইন কৰিব ছিষ্টেমেটিকেলি আমি কালেক্ট কৰিব লাগিব চ' ষ্টেটিষ্টিকেল ডাটাৰ অফ টু টাইপ ওৱান ইজ প্ৰাইমেৰী এণ্ড আনাডাৰ ইজ ছেকেণ্ডেৰী চ' হোৱাট ইজ প্ৰাইমেৰী ডাটা ইজ গিভেন ইন দ্য নোট গতিকে নোটটোত লিখাই আছে যে প্ৰাইমেৰী ডাটা আৰু ছেকেণ্ডেৰী ডাটা কি ডেফিনেশ্যন ইজ গিভেন এতিয়া আমি শিকিম বুজিম হোৱাট ইজ প্ৰাইমেৰী ডাটা চ' ফৰ প্ৰাইমেৰী ডাটা যেতিয়া ডাটাটো প্ৰাইমেৰী হ'ব suppose কি বুলি ক'ম suppose we ask questions to you for collecting your marks ধৰি লৈছোঁ মই তোমালোকক কিছুমান কুৱেশ্যন সুধিছোঁ আৰু তোমালোকৰ মাৰ্কছখিনি মই কালেক্ট কৰিছোঁ কিছুমান কুৱেশ্যন থাকিব লিষ্ট অফ কুৱেশ্যনছ মে দেয়াৰ সেই লিষ্টত তোমালোকক যিহেতু মই কুৱেশ্যনটো ডিৰেক্টলি সুধিছোঁ ইফ আই আস্ক কুৱেশ্যন ডিৰেক্টলি then it is called sorry not directly actually if no one can apply those data previously যদি সেই ডাটাখিনি কোনেও আগতে এপ্লাই নকৰে then it is called primary data that means primary data are those data which are collected for the first time no one can use them বিফ'ৰ ইউ যেতিয়া তোমালোকে প্ৰাইমেৰী ডাটা কালেক্ট কৰিবা সেই ডাটাখিনি তুমি ফাৰ্ষ্ট ইউজ কৰিবা তাৰমানে তোমাতকৈ আগত কোনো সেইটো ইউজ কৰিব নোৱাৰিব পাৰিব কিন্তু সেই টপিক ৰিলেটেড হ'ব নোৱাৰিব মানে সেইটো টপিকৰ লগত ৰিলেটেড যদি কোনোবাই কৰি থৈছে বা তাৰ পৰা তুমি যদি চিলেক্ট কৰা বা ডাটাখিনি লওঁ তেতিয়াহ'লে সেইটো প্ৰাইমেৰী ডাটা হৈ নাথাকে যদি ছেকেণ্ডেৰী ডাটাৰ ক্ষেত্ৰত কি হ'ব ছাপ'জ ইউ কালেক্ট ইনফৰ্মেশ্যন অফ ছাম ক্ৰিমিনেলছ যেতিয়া তোমালোকে ক্ৰিমিনেলৰ কিছুমান ইনফৰ্মেশ্যন কালেক্ট কৰা ছাপ'জ এই মাৰ্ডাৰাৰ ধৰি লোৱা এজন মাৰ্ডাৰাৰ আছে তেওঁৰ পৰা কিবা কালেক্ট কৰিব লাগে ডাটা চ' পুলিচ কেন গ' থ্ৰু আদাৰ চ'ৰ্চেছ যেতিয়া তোমালোকে মাৰ্ডাৰটোকতো কুৱেশ্যন সুধিলে তেওঁলোকেতো ডেফিনেটলি ভুল উত্তৰে দিব বা মই মাৰ্ডাৰ কৰা নাই বুলিয়ে ক'ব গতিকে পুলিচে কি কৰিব লাগিব বেলেগ চ'ৰ্চৰ পৰা সেইটো আনিব লাগিব চ' দিজ আৰ কল ছেকেণ্ডেৰী ডাটা বুজি পালা প্ৰাইমেৰী ডাটা ইজ দ'জ ডাটা হুইচ আৰ কালেক্টেড ফৰ দ্য ফাৰ্ষ্ট টাইম এণ্ড ন' ওৱান কেন ইউজ দেম প্ৰিভিয়াছলি ফৰ প্ৰাইমেৰী ডাটাবোৰ হৈছে এনেকুৱা ডাটা যিবিলাক তুমি ইউজ কৰিবা তোমাতকৈ আগতে কোনো ইউজ কৰা নাই বা তুমি ইউজ কৰিলেও সেইটো তুমিহে এপ্লাই কৰিবা তাৰমানে সেই টপিকটোৰ কাৰণে বেলেগে সেইটো ইউজ নকৰে এণ্ড ছেকেণ্ডেৰী ডাটা আৰ দ'জ ডাটা হুইচ কেন বি কালেক্টেড বাই ইউ বাট হেজ বিন কালেক্টেড প্ৰিভিয়াছলি তুমি ইউজ কৰিব পাৰা ছাপ'জ মই কি কৰিছোঁ ইয়াৰ প্ৰাইমেৰী ডাটাটোকে মই মাৰ্কছ নাম্বাৰ অফ ৰোল নাম্বাৰ ষ্টুডেণ্টছ মে বি 20 এণ্ড আই কালেক্ট দ্য মাৰ্কছ অফ দ'জ 20 ষ্টুডেণ্টছ মই কি কৰিলোঁ এখন লিষ্ট বনালোঁ সেই লিষ্টখন মই বনাই পেলাই ছাপ'জ কাৰোবাক দি দিলোঁ যদি সেই লিষ্টখনৰ পৰা কোনোবাই ছেকেণ্ডেৰী ডাটা কোনোবাই ছাৰ্ভে কৰিব খোজে দেন ডেট ডাটা উইল বি কল ছেকেণ্ডেৰী ডেট মিনছ এটা প্ৰাইমেৰী ডাটা হ'ব মোৰ কাৰণে বাট ছেকেণ্ডেৰী ডাটা ফৰ দ্য আদাৰ পাৰ্চন এই কাৰণে হ'ল প্ৰাইমেৰী ডাটা এই মই কালেক্ট কৰিলোঁ ডাটাখিনি চ' ইট ইজ প্ৰাইমেৰী বাট ইফ বি ইউজেছ দিছ লিষ্ট অফ কুৱেশ্যনছ অৰ লিষ্ট অফ মাৰ্কছ দেন ফৰ বি ইট ইজ কল ছেকেণ্ডেৰী ডাটা গট ইট এতিয়া পিছত তোমালোকে যদি ডাউট থাকে তেতিয়াহ'লে মোক সুধিবা কণ্টেক্ট মি ইফ ইউ হেভ এনি কুৱেৰিজ নেক্সট প্ৰাইমেৰী ডাটা আৰু ছেকেণ্ডেৰী ডাটাৰ ডেফিনেশ্যন আমি বুজিলোঁ নেক্সট the definition differences between primary data and secondary data the first difference is it is collected for the first time and it is previously collected number 2 it is in the form of raw material যেতিয়া আমি বস্তুটো তুমি ইউজ কৰিছা this is called fresh তোমাৰ কাৰণে সেইটো ফ্ৰেছ হৈ থাকিব সেইকাৰণে প্ৰাইমেৰী ডাটাৰ সেইটো প্ৰাইমেৰী ডাটাবোৰ কি কোৱা হয় যে ৰ মেটেৰিয়েলত আছে বুলি কয় এণ্ড দিজ আৰ ফিনিছড প্ৰডাক্ট ডেট মিনছ হোৱাট you use this list but it has been already listed by someone else or collected by someone else গতিকে সেইটো তোমাৰ কাৰণে ফ্ৰেছ নহ'ল তুমি এটা বস্তু লিষ্ট কৰিহে পাইছা সেইটো এটা ফিনিছড বস্তু মানে ফিনিছড প্ৰডাক্ট হিচাপে এটা গণ্য কৰা হৈছে